1983 চনটো বৰ ভয়াবহ বুলি ইতিহাসত চিহ্নিত হৈ ৰ'ব। ই যেন পুনৰ নহয়, সেই জুয়ে পৰা তিৰাহীৰ দিনবোৰ যেন আকৌ উভতি নাহে। এটি জাতিক জীয়াই ৰখাৰ সংগ্ৰামত যিসকলে তেজেৰে ইতিহাস লিখিলে, তেওঁলোকলৈ মোৰ সশ্ৰদ্ধ প্ৰণাম। শহীদ প্ৰণামো তোমাক। আছে যি কৃষক আৰু মাটিৰ যুগ যুগৰ সম্বন্ধত অন্তৰায় হ'ব খোজে। তেতিয়া অসহায় কৃষকে গায়, ও মোৰ ধৰিত্ৰী আই।